দেখিলে পোৱা গৈছে যে বাঘজানৰ এই যি প্ৰৱেশদ্বাৰ আজি অইলে যিহেতু যিসমূহ অইলৰ সামগ্ৰী আছিলে এই সামগ্ৰীসমূহ নিবলৈ আহিছিলে আৰু তাৰ বাবে আজি বাঘজানবাসীয়ে ইয়াত পথতে বহি তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছিলে যে উচিত ক্ষতিপূৰণ নিদিয়ালৈকে তেওঁলোকে এই সা সামগ্ৰীবিলাক নিব নিদিয়ে আৰু এই ক্ষেত্ৰত এতিয়া কেইবাজনো লোকো আহত হোৱা দেখিবলৈ পোৱা গৈছে ইয়াতে আৰু এই ক্ষেত্ৰত অইলৰ যিসমূহ সামগ্ৰী আছিলে অইলৰ সামগ্ৰীসমূহ যিহেতু নিবলৈ অহাৰ সময়তে তেওঁলোকে এতিয়া প্ৰতিবাদ সাব্যস্ত কৰিছিলে আৰু প্ৰতিবাদ সাব্যস্ত কৰাৰ পিছতে তিনিচুকীয়া আৰক্ষীয়ে যিহেতু ইয়াতে 144 ধাৰা ইতিমধ্যে জাৰি কৰিছে 144 ধাৰা জাৰি কৰাৰ পিছতে তেওঁলোকক ইয়াৰ পৰা উঠাই পঠোৱা হৈছে আৰু যিহেতু ইয়াতে ডুমডুমাৰ যি চাৰ্কল অফিচাৰো তেওঁলোকক প্ৰথম অৱস্থাত তেওঁলোকক বুজাবলৈ চেষ্টা কৰিছিলে যে তেওঁলোকে ইয়াৰ পৰা উঠি দিয়াৰ পিছতে তেওঁলোকক সামগ্ৰীসমূহ অইলৰ যিসমূহ সামগ্ৰী আছে সামগ্ৰীসমূহ নিবলৈ তেওঁলোকে দিবলৈ তেওঁলোকক অনুৰোধ কৰিছিলে আৰু এই ক্ষেত্ৰত বাঘজানবাসীয়ে কিন্তু যি এন কে যাদৱৰ যি তথ্য দিছিলে যে বাঘজানবাসীয়ে উচিত ক্ষতিপূৰণ পোৱা নাই তাৰ তথ্যৰ আধাৰত তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছিলে আৰু প্ৰতিবাদ সাব্যস্ত কৰাৰ এতিয়া আৰক্ষী আৰু বাঘজানবাসীৰ মাজত এতিয়া হতাহতি হোৱা দেখিবলৈ পোৱা গৈছে হতাহতিত ইতিমধ্যে বাঘজানবাসীৰ তৰফৰ পৰা তেওঁলোকে যিহেতু খিলগুটি নিক্ষেপ কৰাৰ লগে লগে এইফালে আৰক্ষীৰ ফালৰ পৰা ব্লেংক ফায়াৰ কৰিব লগা হৈছে তেওঁলোকক যিহেতু ইয়াৰ পৰা হতাই নিবলৈ আৰু এয়া হৈছে এক সামগ্ৰিক পৰিৱেশ উচিত ক্ষতিপূৰণ নিদিয়ালৈকে তেওঁলোকে এই সা সামগ্ৰীবিলাক নিব নিদিয়ে আৰু এই ক্ষেত্ৰত আৰক্ষীৰ লগত এতিয়া হতাহতি হোৱা দেখিবলৈ পোৱা গৈছে ব্লেংক ফায়াৰ কৰাও দেখিবলৈ পোৱা গৈছে আৰক্ষীয়ে ইতিমধ্যে আৰু ইফালে বাঘজানবাসীও যে খিলগুটি লদিওৱা দেখিবলৈ পোৱা গৈছে প্ৰচণ্ড এক যি যুদ্ধ হোৱা দেখিবলৈ পোৱা গৈছে বাঘজানত বৰ্তমান ইয়াৰ হৈছে সামগ্ৰিক পৰিৱেশ কেমেৰা পাৰ্চনে সামগ্ৰিক পৰিৱেশ দেখাব আগলৈ যিহেতু দেখিবলৈ পোৱা গৈছে যে ইয়াৰ হৈছে সামগ্ৰিক পৰিৱেশ তেওঁলোকে ইতিমধ্যে বাঘজানবাসীয়ে ইতিমধ্যে প্ৰচণ্ড খিলগুটি লদিওৱা দেখিবলৈ পোৱা গৈছে আৰক্ষী গালৈ আৰু এই যি পৰিস্থিতি সেই পৰিস্থিতি 144 ইতিমধ্যে তেওঁলোকে ধাৰা অব্যাহত ৰখাৰ লগে লগে এতিয়া এই বাঘজানবাসীক ইয়াৰ পৰা উঠাই পঠোৱা হৈছে যে অইলৰ যি সামগ্ৰী আছে সেই সামগ্ৰীসমূহ নিবলৈ অহাৰ পিছতে এতিয়া দেখিবলৈ পোৱা গৈছে যে দুই পক্ষৰ মাজত এতিয়া প্ৰচণ্ড যুদ্ধ হোৱা দেখিবলৈ পোৱা যায় এফালৰ পৰা যদি খিলগুটি আৰু এফালৰ পৰা যিটো ফায়াৰ কৰা হৈছে ব্লেংক ফায়াৰ কৰা হৈছে আৰু এই ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে যে ইয়াৰ হৈছে সামগ্ৰিক পৰিৱেশ এইফালে যদি বাঘজানবাসী আৰু এইফালে হৈছে আৰক্ষী দুই পক্ষৰ পৰা এয়া দেখিছে প্ৰচণ্ড যি খিলগুটি লদিওৱা দেখিবলৈ পোৱা গৈছে কেমেৰা পাৰ্চনে সামগ্ৰিক পৰিৱেশ দেখাই আছে বাঘজানৰ পৰা পোনপটীয়া সম্প্ৰচাৰ এয়া হৈছে বাঘজানৰ এক পৰিৱেশ যিহেতু বাঘজানত যিহেতু যি অবিসপ্ত অগ্নিকাণ্ড হৈছিলে তাৰ পিছতে অগ্নিকাণ্ডৰ পিছতে এতিয়া বাঘজানবাসীয়ে যি ক্ষতিপূৰণ পাব লাগিছিলে এই ক্ষতিপূৰণ তেওঁলোকে পাবলৈ বাবে যেনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছিলে দীৰ্ঘদিন আৰু এককালীন সাহাৰ্য হিচাপে তেওঁলোকে পইচা যদিও লাভ কৰিছিলে তাৰপিছতো কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে যে যিসমূহ অইলৰ সামগ্ৰী ইয়াত আছিলে আৰু এই সামগ্ৰীসমূহ নিবলৈ অহাৰ পিছতে এতিয়া আৰক্ষী আৰু বাঘজানবাসীৰ মাজত হতাহতি হোৱা দেখিবলৈ পোৱা গৈছে এয়া হৈছে সামগ্ৰিক পৰিৱেশ যিহেতু বিগত প্ৰায় এক মাহতকৈ অধিক কাল বাঘজানবাসীয়ে ইতিমধ্যে প্ৰতিবাদ সাব্যস্ত কৰিছিলে আৰু এই ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে এয়া খিলগুটি লদিওৱা ইয়াক পৰিৱেশ কৰি এতিয়া দেখিবলৈ পোৱা গৈছে যে তেওঁলোকক ইয়াৰ পৰা খেদাই পঠোৱাৰ লগে লগে কিন্তু এক সংঘাতৰ সৃষ্টি হৈছে আৰু সংঘাতৰ মাজত দুই পক্ষৰ মাজত এতিয়া দেখিবলৈ পোৱা গৈছে যে প্ৰচণ্ড যি খিলগুটি লদিওৱাল এক পৰিৱেশ ইফালৰ পৰা যদি খিলগুটি আৰু এইফালৰ পৰা যিহেতু ফায়াৰ কৰা হৈছে আৰু এই ক্ষেত্ৰত এফালে আৰক্ষী আৰু এফালে বাঘজানবাসী দুই পক্ষৰ মাজত এতিয়া প্ৰচণ্ড যি হতাহতিৰ সৃষ্টি হৈছে আৰু এই ক্ষেত্ৰত এতিয়া কেইবাজনো লোকো আহত হোৱা দেখিবলৈ পোৱা গৈছে ইয়াতে আৰু এই ক্ষেত্ৰত অইলৰ যিসমূহ সামগ্ৰী আছিলে অইলৰ সামগ্ৰীসমূহ যিহেতু নিবলৈ অহাৰ সময়তে তেওঁলোকে এতিয়া প্ৰতিবাদ সাব্যস্ত কৰিছিলে আৰু প্ৰতিবাদ সাব্যস্ত কৰাৰ পিছতে তিনিচুকীয়া আৰক্ষীয়ে যিহেতু ইয়াতে 144 ধাৰা ইতিমধ্যে জাৰি কৰিছে 144 ধাৰা জাৰি কৰাৰ পিছতে তেওঁলোকক ইয়াৰ পৰা উঠাই পঠোৱা হৈছে আৰু ৰাস্তাত আছে সেই আতৰ কৰিবলৈ অনুৰোধ জনোৱা হ'ল। যান বাহনৰ ক্ষয়ক্ষতিৰ বাবে প্ৰশাসন দায়ী নহ'ব।
I'm not going to be able to do it. No, I'm not going to be able to do it.